মঙ্গলে মূৰুতি তব মাৰুত নন্দন অমঙ্গল দূৰ কৰা বিঘ্ন বিনাশন পৱন তনয়ন সৰ্বহিতকাৰী হৃদয়ে বিৰাজ কৰা ৰক্ষ কুলৰী মঙ্গলে মূৰুতি তব মাৰুত নন্দন অমঙ্গল দূৰ কৰা বিঘ্ন বিনাশন পৱন তনয়ন সৰ্বহিতকাৰী হৃদয়ে বিৰাজ কৰা ৰক্ষ কুলৰী মঙ্গলে মূৰুতি তব মাৰুত নন্দন অমঙ্গল দূৰ কৰা বিঘ্ন বিনাশন পৱন তনয়ন সৰ্বহিতকাৰী হৃদয়ে বিৰাজ কৰা ৰক্ষ কুলৰী শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে প্ৰতিবাৰ প্ৰণাম গুৰুৰ চৰণে শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ চতুৰ্বৰ্গ ফল যেন লঘু অনুক্ষণ বুদ্ধিহীন মূৰ্তি পৱন কুমাৰ গোচোৱা মনৰ ক্লেশ মনৰ বিকাৰ জয় জয় হনুমান গুণৰ সাগৰ জয় হে কবি কবু দয়াৰ আধাৰ শ্ৰীৰাম দূত তুমি অতি বলৱান অঞ্জনাৰ পুত্ৰ তুমি পৱন সুতনা মহাবীৰ বজৰংগী তুমি হনুমান কুমতি নাশে কৰ সুমতি প্ৰদান কাঞ্চন বৰণ তজু তুমিয়ে সুবেশ কৰ্ণত কুণ্ডল শোভে কুচি কুচি কেশ ধ্বজা বজ্ৰ শোভা কৰে হস্তত তোমাৰ কান্ধে শোভা কৰে গদা সুন্দৰ ভাৰ অপৰূপ বাহুতৱ পৱন নন্দন মহাতেজ জ্যোতিৰূপ জগত বন্দন বিদ্যাবান গুণবান তুমিহে চতুৰ শ্ৰীৰামচন্দ্ৰ কাজে তুমিহে আতুৰ সৰ্বদা ৰামৰ ৰক্ষা কৰিছা পালন হৃদয়ত লৈ ধাম সীতা লক্ষ্মণ সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা বিকট ৰূপে লংকা ধ্বংসও কৰিলা ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিত এটা শ্ৰীৰামচন্দ্ৰৰ সঞ্জীৱন আনি তুমি জীয়ালা লক্ষ্মণ ৰঘুবীৰ তাৰ বাবে আনন্দিত মন ৰঘুনাথে দিলে তোমাকো আলিংগন দান কৰে ভাতৃস্থান ভৰতৰ সমান ত্ৰিভুৱনে বিয়পিয় তৰুযশৰ খ্যাতি এই বুলি আলিংগন কৰে ৰঘুপতি খনক ব্ৰহ্মাদি যত দেৱ মুনিগণ নাৰদ শাৰদ আদি দেৱ ঋষিগণ যমৰাজ কুবেৰ আৰু দিকপালগণ কবি কবিৰে যত ভৰা ত্ৰিভুৱন সুগ্ৰীৱ উপকাৰ তুমি কৰিলা ৰামৰ লগত মিলি ৰাজপদ দিলা তোমাৰ মন্ত্ৰণা মানে বিভীষণগণ হৈছিল ৰাৱণৰ ভয় কম্পমান সহস্ৰ যোজনৰ ঊৰ্ধে সূৰ্যদেৱে দেখে সুমধুৰ ফল বুলি ভাবে একে কাষে জয়ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ দুৰ্গম যতেক কৰ্ম আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে শ্ৰীৰাম দ্বাৰৰক্ষী ৰামচন্দ্ৰ দুৱাৰে তজু অনুমতি বিনা সোমাব নোৱাৰে শৰণ দৈনু প্ৰভু আজি যে তোমাৰ ভৱভয় ৰক্ষা কৰা বিপদে আমাৰ নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ সংকাৰতে কম্পে ত্ৰিভুৱন ভূত প্ৰেত পিশাচ এটি আহিব নোৱাৰে মহাবীৰ তজু নাম সেই সদায় স্মৰে ৰোগনাশ কৰা তুমি সৰ্বপীড়া হৰ মহাবীৰ তজু নাম স্মৰণীয় অন্তৰে সংকট হনুমানে ৰক্ষা কৰি যায় হনুৰ চৰণে ভক্তি ৰাখিব সদায় সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰজা শ্ৰীৰাম শত্ৰুঘ্নক তুমি দিলা মজা তোমাৰ চৰণে যে মন প্ৰাণ দিব জীৱ সেইজনে সদা সুখ পাব পবলৈ পঠাব তজু হে বায়ুনন্দন তজু নাম উজলি বৈ ত্ৰিভুৱন সাধু সন্যাসীকো ৰক্ষা কৰা মতিমান শ্ৰীৰাম প্ৰিয় তুমি অতি গুণৱান অষ্টসিদ্ধি নৱনিধি কিবা যদি আছে সকলো সিদ্ধি হয় তোমাৰে কিবাতে তোমাৰ কাষতে থাকে ৰামনাৰায়ণ ৰামৰ তুমি তাক জানে সৰ্বজন তোমাৰো ভজন কৰি লভিব ৰামক জনমে জনমে সেয়ে দুখ বিমোচক অন্তকালে পাব তেওঁ ৰামৰ চৰণ এইষাৰ কথা শুনা সৰ্বভক্তগণ সকলো বিষয়তে কি বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান সৰ্বদুখ আঁতৰিব সংকটো কাটিব সেইজনে হনুমন্ত স্মৰণ কৰিব জয় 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 হ'ব জয় হনুমান তজু কিবা বিনেমূৰে গতি নাই আন যেইজনে শতবাৰ এই পাঠ কৰে সকলো অশান্তৰ নাশ হৈ পৰে হনুমান চালিচা যে সদা পাঠ কৰে সিদ্ধি লাভ কৰে বিপদত ধৰে তুলসী দাস সৰ্বদাই শ্ৰী হৰিদাস মনোৰম মন্দিৰবোৰ সদা কৰে বাস পৱন নন্দন সংকট হৰণ মংগলমূৰ্তি ৰূপ শ্ৰীৰাম লক্ষ্মণ জানকী ৰঞ্জন তুমি হৃদয়ৰে ভূপ পৱন নন্দন প্ৰবল বিক্ৰমৰ ধাম অনুগত অতি চালিচা ইয়াতে সম্পৰ্ক কৰিছো পদে থাকে যেন মূৰ্তি ওম শ্ৰীৰামচন্দ্ৰ নম শ্ৰীৰামচন্দ্ৰ নম শ্ৰীৰামচন্দ্ৰ নম জয় শ্ৰীৰাম জয় হনুমান জয় শ্ৰীৰাম জয় হনুমান জয় শ্ৰীৰাম জয় হনুমান জয় বজৰংবলী কি জয়।